ৰাজ্যৰ পৰ্যটন ক্ষেত্ৰৰ গুৰুদায়িত্ব সাত বছৰকৈ বহন কৰি থকা নলবাৰী সমষ্টিৰ বিধায়ক তথা কেবিনেট মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ গৃহ সমষ্টি তথা গৃহ জিলাত এতিয়া পৰ্যটন ক্ষেত্ৰৰ বা পৰ্যটন খণ্ডৰ দুৰৱস্থা পৰিলক্ষিত হৈছে আপুনি যদি চাই নলবাৰী জিলাখনত যথেষ্টখিনি আচলতে পৰ্যটনৰ সম্ভাৱনা আছে আৰু সম্ভাৱনা থকা এই নলবাৰী জিলাখনত কিন্তু পৰ্যটন ক্ষেত্ৰত আজিলৈকে চকুত লগা বা পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই বৰ্তমানৰ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই তেখেতে প্ৰথম বিজেপি চৰকাৰৰ যি প্ৰথম পাঁচটা বছৰ এই পাঁচটা বছৰত তেখেতে যদি চাবলৈ যায় প্ৰথম পৰ্যায়ত তেখেতে পৰ্যটন নিগমৰ অধ্যক্ষ হিচাপে যিহেতু গুৰুদায়িত্ব বহন কৰি আছিল আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত শেহতীয়াকৈ তেওঁ যেতিয়া পৰ্যটন মন্ত্ৰীৰ দায়িত্ব লাভ কৰিছে গতিকে তাৰপিছত কিন্তু আজিলৈকে জিলাখনত কোনো ধৰণৰ পদক্ষেপ হাতত নোলোৱাক লৈ এতিয়া কিছু পৰিমাণে প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে গোটেই কথাখিনি মই পাতিম মোৰ লগত নলবাৰীৰ একাংশ সচেতন ৰাইজ আছে মই তেখেতসকলৰ লগত কথাখিনি আলোচনা কৰিম প্ৰথমতে মোৰ লগত নলবাৰীৰ এগৰাকী সচেতন যুৱক দিব্যজ্যোতি হালৈ আছে প্ৰথমে আপুনি গোটেই কথাটো গম পাইছেই যিহেতু আমাৰ এই নলবাৰী জিলাখনত পৰ্যটনৰ অলপ সম্ভাৱনা আছে সম্ভাৰ আছে তাৰ পিছতো কিন্তু আজিলৈকে চকুত লগাকৈ বা পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ বৰ বিশেষ কিন্তু কোনো ধৰণৰ পদক্ষেপ আমাৰ বিধায়কগৰাকীয়ে আমাৰ এই সমষ্টিৰ বিধায়কগৰাকীয়ে বা পৰ পৰ্যটন নিগমৰ বৰ্তমান তেখেত মন্ত্ৰীও গতিকে তেখেতে কিন্তু কোনো ধৰণৰ ব্যৱস্থা আজিলৈকে লোৱা পৰিলক্ষিত হোৱা নাই বা চকুত লগা বিশেষ পদক্ষেপ কিন্তু হাতত লোৱা পৰিলক্ষিত হোৱা নাই পোনপ্ৰথমতে এন ডি টুৱেণ্টি ফ'ৰক আমি ধন্যবাদ জনাওঁ সুন্দৰ প্ৰতিবেদন এখন নলবাৰী জিলাক লৈ বনাইছে এই প্ৰতিবেদনখন আমি আশা কৰোঁ যে চৰকাৰ পক্ষকে বিশেষকৈ পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাদেৱে প্ৰতিবেদনখন চাই পৰৱৰ্তীত কাৰ্য ব্যৱস্থা ল'ব কিন্তু আপোনালোকে যোন লক্ষ্য কৰে যে মানৱ সম্পদেৰে চহকী নলবাৰী জিলা বিশেষকৈ প্ৰাকৃতিক সম্পদবিহীন নলবাৰী জিলাত কেৱল মাত্ৰ মানৱ সম্পদ আছে আৰু এই মানৱ সম্পদখিনি যোৱা সময়ছোৱাত বিভিন্ন ক্ষেত্ৰত সংস্থাপনৰ তেওঁলোকে সংস্থাপনত ভুগিছে কিন্তু এই ক্ষেত্ৰত তেতিয়া বিভিন্ন পৰ্যটন ক্ষেত্ৰত তেওঁলোকক সংস্থাপন কৰা আৰু পৰ্যটকসকলক নলবাৰী জিলালৈ আকৰ্ষণ কৰি নলবাৰী জিলাৰ ৰাজহবৃদ্ধি আৰু নিবনুৱা কৰা সংস্থাপনৰ বিভিন্ন ব্যৱস্থা আছিল কিন্তু আমি যোন লক্ষ্য কৰোঁ যোৱা সাত বছৰ নলবাৰী জিলাক প্ৰতিনিধিত্ব কৰি কেৱল মাত্ৰ ৰাজনৈতিক সংস্থাপন আছিল প্ৰথম অৱস্থাত এ টি ডি চিৰ টুৰিজিমৰ চেয়াৰমেন জয়ন্ত মল্ল আৰু পৰৱৰ্তী পৰ্যায়ত পৰ্যটন মন্ত্ৰী হিচাপে কিন্তু তেওঁ নলবাৰীৰ নিবনুৱাসকলক পৰ্যটন ক্ষেত্ৰ সংস্থাপন কৰাৰ ক্ষেত্ৰত বা নলবাৰী জিলালৈ পৰ্যটকসকলক আকৰ্ষণ ক্ষেত্ৰত বা নলবাৰী জিলাৰ ঐতিহাসিক স্থানসমূহক পৰ্যটন ক্ষেত্ৰ গঢ়ি তোলাৰ কোনো পদক্ষেপ লোৱা আমি দেখা পোৱা নাই এই ক্ষেত্ৰত যোন আপুনি ধৰ্মীয় পৰ্যটন ক্ষেত্ৰত লক্ষ্য কৰে নলবাৰীৰ শ্ৰী শ্ৰী হৰিমন্দিৰ হওক বা বেলচৰ দেৱালয়ে হওক তাৰ ক্ষেত্ৰত ধৰ্মীয় পৰ্যটনৰ বিভিন্ন সম্ভাৱনা আছিল কিন্তু কেৱল মাত্ৰ ৰাজ বা এনেকুৱা অনুষ্ঠানত স্থানীয় বিধায়ক তথা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই হৰিমন্দৰ ৰাজ মহোৎসৱক পৰ্যটনস্থলী কৰাৰ কথা ঘোষণা কৰে আৰু সেই সময়ত কিছু বেনাৰ টেনাৰ আলি ৰাগজমক সৃষ্টি কৰে কিন্তু পৰ্যটন বাহিৰা পৰ্যটক আকৰ্ষণৰ কোনো ব্যৱস্থা আমি দেখা পোৱা নাই কেৱল মাত্ৰ ধৰ্মীয় পৰ্যটনে নহয় নদী সভ্যতাৰ পৰ্যটনৰ আমাৰ পাগলদিয়াক লৈ ন পাগলদিয়া নদী সভ্যতাক লৈ বা বুঢ়া দিয়াক লৈ বুঢ়া দিয়া নদী সভ্যতাক তেওঁলোকৰ যোনটো সাংস্কৃতিক সমৰোহ পাতে তেতিয়া অন্ততঃ নলবাৰীৰ পাগল দিয়াৰ সভ্যতাটো বিশ্ব বা অসমত পৰিচিত হ'লাকৈ আৰু বৰঞ্চ অসমৰ বাহিৰৰ বিভিন্ন পৰ্যটক নলবাৰীলৈকে ৰাজহ বৃদ্ধি হ'ল আৰু সেই অঞ্চলৰ নিবনুৱাসকল তাত অন্ততঃ টুৰিষ্ট গাইড হিচাপে বা বিভিন্ন দোকান দি সংস্থাপিত হ'লে বুলি আমি অনুভৱ কৰোঁ এই কথাখিনিও পাতিম প্ৰথমে যিহেতু আমি ধৰ্মীয় পৰ্যটনৰ কথাখিনি অকণমান পাতিছিলোঁ অকল হৰি মন্দিৰ নহয় কিন্তু নলবাৰী জিলাত তেনেকুৱা প্ৰাচীন কেইবাটাও মঠ মন্দিৰ আছে যিসমূহত কিন্তু পৰ্যটনৰ অলেগ সম্ভাৱনা আছে বিশেষকৈ বিল্লেশ্বৰ দেৱালয়ৰ কথা যদি চাবলৈ যাওঁ বিল্লেশ্বৰ দেৱালয়তো কিন্তু যি তাত পুখুৰী সেই পুখুৰীতো কিন্তু তেওঁলোকে কিছু পৰ্যটনৰ পদক্ষেপ লৈছিল কিন্তু সেয়া আজি এক প্ৰকাৰ ধোৱাচাঙাঙত পৰিণত পৰিণত হৈছে যিটোত ব'টিঙৰ ব্যৱস্থা আছিলে ব'টিঙৰ ব্যৱস্থা কিন্তু এতিয়া বন্ধ হৈ আছে ইতিমধ্যে হৰি মন্দিৰ বা বেলচৰ দেৱালয়ে নহয় সেইবিলাকত বিভিন্ন পৰ্যটনৰ সম্ভাৱনা আছিল কিন্তু কেৱল মাত্ৰ তাৰ পুখুৰীৰ দুই এখন বটিঙে দি তেওঁলোকে পৰ্যটন বিভাগৰ দায়িত্ব সামৰিছে গতিকে আমি ভাবোঁ যে গাঁও ভূঞে বিভিন্ন অঞ্চল বালিলেচা দেৱালয়ে হওক আনকি আপুনি যদি বৰভাগৰ পিনে যায় এইবিলাক বিভিন্ন দেৱালয় নলৈত মঠ মন্দিৰত পৰ্যটনৰ অলে সম্ভাৱনা আছিল কিন্তু টুৰিজিম বিভাগে সেই পৰ্যটন বা সেই ধৰ্মস্থানসমূহ যিটো উদঙাই অনাত বা যিটো জনশক্তিৰ সন্মুখীন অনাত কোনো পদক্ষেপ লোৱা দেখা নাই আনকি পৰ্যটন ক্ষেত্ৰত আমাৰ সাংস্কৃতিক পৰ্যটন ক্ষেত্ৰতে নলবাৰীত যোন আপুনি লক্ষ্য কৰে যে কৈহাটীৰ ঢুলিয়াই হওক বা আমাৰ টিলানাৰ জাপি উদ্যোগেই হওক এই জাপি উদ্যোগকো এটা পৰ্যটন ক্ষেত্ৰৰ সম্ভাৱনা কৰা প্ৰচুৰ সম্ভাৱনা আছিল কাৰণ জাপি শিল্পক লৈ তাত যদি শিল্পীসমূহ পাতি লয় বা জাপি শিল্প কেনেকৈ হৈছে কাৰণ আজি নলবাৰীৰ জাপি বিশ্ব দৰবাৰত স্থান পাইছে কিন্তু আজি যদি এই জাপিৰ কেনেকৈ উৎপাদন হয় এই কথাবিলাক যোন বিশ্ব দৰবাৰ মানে প্ৰতিষ্ঠা বা প্ৰচাৰ কৰিব লাগে সেই বিশ্বৰ বিভিন্ন পৰ্যটকসকল নলবাৰীৰ তিলানালৈকে আহি জাপি উদ্যোগ চালে আৰু তাৰ নিবনাসকলৰ সংস্থাপিত সমান্তৰালভাৱে কাপী উদ্যোগ বা নলবাৰী জিলাত ৰাজহলাকৈ তেনেদৰে কৈয়াতীৰ ঢুলীয়াৰ ক্ষেত্ৰতো সাংস্কৃতিক পৰ্যটনৰ সম্ভাৱনা আছিল আৰু তাতকৈ ডাঙৰ কথা আপুনি যোন চাই যে বিভিন্ন ক্ষেত্ৰত আপোনাৰ আমাৰ কুহুৱা ৰিজৰ্টৰে হওক এনেকুৱা যিবিলাক ৰিজৰ্ট এই ৰিজৰ্টবিলাকো তেওঁলোকে পৰ্যটনস্থলী হিচাপে গঢ়িব পাৰে আৰু এই ৰিজৰ্টবিলাকৰ ফলত আপোনাৰ নিবনুৱাসকলক সমান্তৰালভাৱে সংস্থাপিত হয় গতিকে আমি ভাবোঁ যে যোৱা সময়ছোৱাত কেৱল মাত্ৰ নলবাৰীক প্ৰতিনিধিত্ব কৰি জয়ন্ত মল্ল বৰুৱাদেৱে কেৱল ৰাজনৈতিক সংস্থাপন লৈছে নলবাৰীৰ নিবনুৱাসকলক এই ক্ষেত্ৰত যিহেতু যিসমূহ অসমত চৰকাৰখনে এক লাখ নিবনুৱা সংস্থাপনৰ প্ৰতিশ্ৰুতি দিছিল আমি ভাবোঁ যে চৰকাৰী চাকৰিত যদি ন সংস্থাপিত নহয় এনেকুৱাকৈ সংস্থাপন কৰাৰ সম্ভাৱনা আছিল আৰু আটাইতকৈ ডাঙৰ কথা আজি যোন আপুনি লক্ষ্য কৰে যে শিৱসাগৰৰ শিৱদৌল যেনেকুৱা আজি অসমৰ এটা বা ভাৰতবৰ্ষৰ এটা পৰ্যটনস্থলী আছিল নলবাৰীৰ ঘগ্ৰাৱাৰ অঞ্চলত ব্ৰহ্ময় ব্ৰহ্ময় পুখুৰী আছে ওৱান ছিক্সটি এশ বিছ বিঘাৰ মাটিকালিৰ পুখুৰী ৰজা অৰমত্যদিনত সেই পুখুৰীটোৰ ক্ষেত্ৰতো আজিলৈকে কোনো প্ৰচাৰ আৰু পঢ়া নাই নাই কিন্তু মই ভাবোঁ যে নলবাৰী তেওঁক জয়ন্ত বল নিজৰ গৃহমস্তি তেওঁ নিজে জানে নে সেনেকুৱা এটা পুখুৰী আছিল আমি আশা কৰিছিলোঁ তেওঁ শিৱদৌলৰ যেনেকুৱা আজি অসমৰ পৰ্যটনস্থলী সেই ৰজা আৰু মৃত্যদিনত স্থাপন হোৱা ঘগ্ৰাৱাৰ অঞ্চল ব্ৰম্বৈ পুখুৰীটো পৰ্যটন ক্ষেত্ৰ হওক আনকি মৈমূৰা পুখুৰী এইবিলাকৰ পৰ্যটনৰ সম্ভাৱনা আছিল আৰু এনেদৰে নিবনুৱাসকলো সংস্থাপন হ'ল বুলি আমি অনুভৱ কৰোঁ আৰু এইখিনিতে এটা কথা মোৰ মনলৈ আহিছে ভাৰতভূষণ দেৱ চৌধুৰী যেতিয়া ইয়াত জিলা উপায়ুক্তৰ নেতৃত্বত আছিল তেতিয়া কিন্তু তেখেতে নিজে উদ্যোগ লৈ এইটো কহুৱা আৰু পাগলা দিয়া ৰিজৰ্ট এই ধৰণৰ ৰিজৰ্টসমূহ তেওঁ গঢ় দিয়াৰ ক্ষেত্ৰত কিছু পৰিমাণে সহায় কৰিছিল প্ৰশাসনৰ ফলত এই ক্ষেত্ৰত নলবাৰীৰ প্ৰাক্তন উপায়ুক্ত ভাৰতবহন দেৱ চৌধুৰীক আমি তেওঁলোকে সেই সময়ত নিজা ইন'ভেটিভ লৈ পাগলদিয়াই হওক কোহাৰ ৰিজৰ্ট হওক সেই যিটো পৰ্যটনস্থলী হিচাপে গঢ়াইছে তাৰ জৰিয়তে নিবনুৱাসকলৰ সংস্থা হৈছে আৰু আপুনি যোন লক্ষ্য কৰে এতিয়ালৈকে বিভিন্ন পিকনিকৰ সময়ত বিভিন্ন অঞ্চলৰ মানুহ তাত পিকনিক খাবহে অৰ্থাৎ নলবাৰী জিলালৈ ৰাজহ আহিছে আৰু তাত নিবনুৱাসকল আৰু বিভিন্ন দা দোকান দি সংস্থা তাৰপিছত আল্টিমেটলি যিহেতু প্ৰশাসনিক বিষয়া এটাৰ এটা ইন'ভেটিভ বা এটা ভিজন আছে গতিকে আমি ভাবোঁ যে নলবাৰীৰ মন্ত্ৰীজনৰ কোনো ভিজন নাই সংস্থাপনক কেৱল মাত্ৰ তেওঁ পৰ্যটন মন্ত্ৰীয়ে নলবাৰীক জিলা প্ৰতিনিধিয়ে ৰাজনৈতিক সংস্থাপনৰ তেওঁ ইচ্ছা কৰা যেন আমাৰ অনুভৱ হয় মই আৰু এটা কথা আপোনাক সুধিম আপুনি ৰাস মহোৎসৱৰ কথা কৈছে কাৰণ নলবাৰী বুলি ক'লে ৰাস মহোৎসৱৰ এটা সুকীয়া পৰিচয় আছে বা নলবাৰীক ৰাসক লৈ এটা সুকীয়া পৰিচয় আছে ৰাস মহোৎসৱৰ সময়ছোৱাত বিভিন্ন আমি বিজ্ঞাপন দেখিবলৈ পাওঁ বিভিন্ন প্ৰচাৰ চলাই টিভিটো বিজ্ঞাপন দিয়ে কিন্তু এই যে ৰাস মহোৎসৱত আপুনি যিহেতু নবী মহোৎসৱৰ সৈতে জড়িত হৈ আছে বা নলবাৰীৰ চাওক ইতিমধ্যে আমি শৈশৱৰ পৰা জন্মগতভাৱে নলবাৰীৰ স্থায়ী বাসিন্দা হিচাপে আমি যোৱা চল্লিছ বছৰ ধৰি নলবাৰীৰ ৰাজ মহোৎসৱ বুলি ক'লো কিন্তু জয়ন্ত মল্ল বৰুৱাই যোৱা সময়ছোৱাত কেৱল মাত্ৰ ৰাস মহোৎসৱত টুৰিজিমৰ দুই এটা এডভাৰটাইজ দিয়াৰ বাহিৰে কিন্তু বাহিৰা টুৰিজিমসকলক অনাৰ ক্ষেত্ৰত কোনো পদক্ষেপ লোৱা দেখা নাই বা বাহিৰা পৰ্যটকসকলক এই ক্ষেত্ৰত বিশ্ব দৰবাৰ নলবাৰীৰ ৰাজোৎসৱটো প্ৰতিষ্ঠা কৰাত পদক্ষেপ লোৱা দেখা নাই কেৱল মাত্ৰ মই ভাবো যে তেওঁ হয়তো ঠিকাদাৰ্টাইজ দিয়া যেনে অনুভৱ হয় এডভাৰটাইজক বাদ দি পৰ্যটন বিভাগে যে বাহিৰা পৰ্যটকৰ আকৰ্ষণৰ কিবা পদক্ষেপ লৈছে নলবাৰীত কেইবাখনো নৈ আছে কেইবাখনো উপ নৈ আছে গতিকে ৰিভাৰ টুৰিজিমৰ ক্ষেত্ৰত কিবা ব্যৱস্থা নলবাৰীত আছেনে বাৰু নিশ্চিতভাৱে আচলতে ৰিভাৰ টুৰিজিম পাগল দিয়া হওক বুঢ়া দিয়া নদীৰ নদী সভ্যতা লোক ৰিভাৰ টুৰিজিমৰ বিভিন্ন সম্ভাৱনা আছিল কিন্তু এই মুহূৰ্তলৈকে এই কথাবিলাক তেওঁলোকে চৰ্চাই কৰায় বা তেওঁলোকৰ মনতে অহা নাই যে ৰিভাৰ টুৰিজিম হ'ব পাৰে এজন পৰ্যটক মন্ত্ৰীৰ কাৰণে আটাইতকৈ দুৰ্ভাগ্যজনক যে নলবাৰীত পৰ্যটনস্থলী হিচাপে গৌৰৱ তেওঁলোকে অনুমানেই কৰিব পাৰিম যে ৰিভাৰ টুৰিজিম বুলি এটা পৰ্যটনৰ সম্ভাৱনা বা নিবনুৱাসকলক সংস্থাপন কৰা বা ৰাজ্যলৈ বা স্থানীয় ঠাইখিনিলৈ ৰাজহ অৱস্থা এটা আছে যে এই কথাবিলাক বৰ্তমান পৰ্যটন মন্ত্ৰী বা প্ৰশাসনিক ব্যৱস্থাৰ সম্ভাৱনাটো দেখিবই পৰা নাই নিসন্ধে মোৰ লগত আন এগৰাকী যুৱক আছে অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু গোটেই কথাখিনি গম পাইছে আপুনিও সেই কথাটো উল্লেখ কৰিছিল আমাক কেমেৰাৰ আগত উল্লেখ কৰা নাই যদিও আমাক কিছু সময় পূৰ্বে আপুনি উল্লেখ কৰিছিল কি ক'ব বিচাৰিব মন্ত্ৰীগৰাকী আমাৰ ইয়াৰ তেখেত পূৰ্বতে যি পৰ্যটন নিগমৰ অধ্যক্ষৰ দায়িত্বত আছিল কিন্তু নলবাৰীত কিবা কাম হৈছেনে পৰ্যটক আকৰ্ষণ কৰিব পৰাকৈ মন্ত্ৰীগৰাকীয়ে কিবা পদক্ষেপ হাতত লৈছেনে চাওক আজি বিগত দুটা বছৰ আপোনালোকে বিজেপি চৰকাৰৰ মানে নেতৃ দলীন চৰকাৰ চলি আছে আৰু প্ৰথম প্ৰথম বিভাগত আপোনাৰ জয়ন্ত মল্ল বৰুৱা পৰ্যটক বিভাগৰ যেন অধ্যক্ষ হিচাপে কাম কৰিছিল তেতিয়াও বিশেষ একো দেখা নাই যিহেতু নলবাৰী নলবাৰীখন এখন সাংস্কৃতিক ক্ষেত্ৰতে হওক বা আপোনাৰ পৰ্যটন বিভাগৰ ক্ষেত্ৰত বহুত চহকী বা ইয়াক মানে আগুৱাই ল'ব আগুৱাই লৈ যাব পৰাকৈ তেখেতৰ বহুত সমল আছে সমল বহুত আছে কিন্তু এই ক্ষেত্ৰত জয়ন্ত মল্ল ডাঙৰীয়া এতিয়াতো তেখেতে পৰ্যটন বিভাগৰ মন্ত্ৰী এখন এজন গতিকে তেনেক্ষেত্ৰত নলবাৰী নলবাৰী জিলাখনক তেখেতে কেনেকৈ আগুৱাই লৈ গৈছে আমি কিন্তু ভালদৰে দেখি পোৱা নাই নি আচলতে ক'ব লাগিব কেৱল এই ধৰ্মীয় বা সাংস্কৃতিক পৰ্যটনসমূহৰ উপৰিও নলবাৰী জিলাখনত বহু এনে অনুষ্ঠান প্ৰতিষ্ঠান আছে যিসমূহত অলেখ পৰ্যটনৰ সম্ভাৱ আছে বিশেষকৈ নলবাৰী চহৰত থকা একমাত্ৰ যি শিশু উদ্যান ভূপেন হাজৰিকা শিশু উদ্যানখনতো কিন্তু দেখিবলৈ পোৱা যায় তাৰ যি কদৰ্য ৰূপ শিশুৰ খেলনা সামগ্ৰীৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ তেওঁলোকৰ খেলৰ সঁজুলি কিন্তু এতিয়া ধ্বংসস্তূপত পৰিণত হোৱা পৰিলক্ষিত হৈছে সমানে নববাৰীৰ এগৰাকী শ্বহীদ মুকুন্দ কাকতিৰ নামত থকা নলবাৰীৰ যি অসামৰিক চিকিৎসালয়ৰ কাষত থকা যিখন উদ্যান সেই উদ্যানখনো এতিয়া এক প্ৰকাৰ বিধ্বস্ত বা জয়ী হৈ যোৱা অৱস্থা গতিকে এই ধৰণৰ পৰ্যটন নিগমৰ মন্ত্ৰীগৰাকী বা পৰ্যটনৰ মন্ত্ৰীগৰাকীয়ে এই ধৰণৰ তেওঁৰ সদিচ্ছাৰ অভাৱৰ বাবে নলবাৰী জিলাখনত কোনো ধৰণৰ পদক্ষেপ আচলতে চকুত লগা পদক্ষেপ বা পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ কোনো ধৰণৰ পদক্ষেপ নোলোৱা বিষয়টো এতিয়া এই ধৰণে প্ৰতিক্ৰিয়া সৃষ্টি কৰা পৰিলক্ষিত হৈছে গতিকে পৰৱৰ্তী সময়ছোৱাত মন্ত্ৰীগৰাকীয়ে কিবা পদক্ষেপ হাতত লয় নে নলয় সেয়া সময়ত লক্ষণীয় হ'ব নলবাৰীৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট পৰাকৰ সৈতে মই ভাস্কৰ জ্যোতিৰেকা এন ডি টুৱেণ্টি ফ'ৰ চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত